হেল্ল' গাইজ, গুড মৰ্ণিং। আপোনালোক সকলোকে মোৰ অন্য এটি ব্লগলৈ স্বাগতম জনাইছোঁ। আৰু আজি হৈছে সোমবাৰ 10 জুলাই। তো এতিয়া যাবলৈ লৈছোঁ ওচৰতে মানে আমাৰ হস্পিটেললৈ, মানে দেহা দুটাৰ ৱেইটটো কৰাই হওঁগৈ। মই মানে ৱেইটটো কৰাই থাকোঁৱেই মানে প্ৰত্যেক মাহে। এনেই মনটো মানে ভাল লাগে আৰু, মানে ৱেইটটো কৰালে মানে চিন্তাটো দূৰ হয়। বাৰু ৱেইট ঠিকেই আছে, একো প্ৰব্লেম নাই। এয়া এতিয়া আমি যাবলৈ ওলাইছোঁ। ভাবিলোঁ ওলাওঁতে এইবোৰ ব্লগ এটা কৰি থওঁ, মানে ব্লগটো ষ্টাৰ্ট কৰি থৈছোঁ। হস্পিটেলৰ পৰা আহি পালোঁহি আৰু ইমানেই গৰম উঠিছে নহয়। তো এতিয়া মানে মই ডাঙৰ দেহাটোৰ লগত আছোঁ, সৰু দেহাটো মানে আইতাকে লৈ আছে। তো সেইকাৰণে মই ডাঙৰ দেহাটো কোমলাই আছোঁ, শুব কিজানি কিন্তু নুশুৱে। এয়া এতিয়া মানে এনেদৰে মাতিলে মানে হাত দুখন মানে এখন হাত মানে এনেকৈ দাঙি পিনি আহে, চেষ্টা কৰে আৰু মানে থিয় এৰিয়া দিছে এনেকৈ আহে। তাৰপৰা মানে কি হয় মানে য'ত ত'ত মানে ধৰি মানে থিয় হ'বলৈ চেষ্টা কৰে কিন্তু নোৱাৰে, আৰু চেষ্টা কৰি আছে, পাৰিব আৰু। মানে আমাৰ দেহাটো মানে যিখিনি এক্টিভিটি হ'ব লাগে মানে গোটেইখিনি ঠিকমতে হৈ গৈছে। এটা বেবীৰ যিখিনি মানে সময়মতে হয় গোটেইখিনি মানে হৈ গৈছে আৰু সেয়া। দেহা দুটাৰ লগত যিমানখিনি সময় মই কটাইছোঁ গোটেইখিনি যাতে মই ইউটিউবত মানে দিব পাৰোঁ, মানে কেপচাৰ কৰিব পাৰোঁ প্ৰত্যেকটো ভিডিঅ', যাতে মই সিহঁতৰ লগত যেনেদৰে থাকোঁ। কিন্তু গোটেইখিনি মই কৰিব পৰা নাই, যিখিনি মানে কৰিছোঁ সেইখিনি মই আপলোড কৰিবলৈ চেষ্টা কৰিছোঁ, মানে ডিলিট কেতিয়াও নকৰোঁ মই এইখিনি, যাতে মই পিছত চাব পাৰোঁ। সেইকাৰণে মই মানে এইবিলাক মানে মই মোৰ কলিজা দুটাৰ লগত যিখিনি ভিডিঅ' মই গোটেইখিনি শ্বেয়াৰ কৰোঁ আপোনালোকেও চাব পাৰিব। আৰু আমাৰ দেহা দুটা সকলোৱে মৰম দিব। ডাইপাৰটো লৈ ধুনীয়াকৈ এনেদৰে ধুনীয়াকৈ বহি আছিলে, মই পটককৈ দেখি পিনি ভিডিঅ'টো কৰি থৈছোঁ। এয়া দেখিছে নে এনেদৰে মানে বহি থাকিব পাৰে, কিন্তু সম্পূৰ্ণ মানে ভালদৰে নোৱাৰে আৰু। আৰু সন্ধিয়া হ'লি আৰু এয়া সৰু দেহাটোৱে আইতাকে মানে কিবা এটা কৈছে, সি মানে একদম হাঁহি ৰখাবই পৰা নাই, মানে এনেকুৱা হাঁহিছে মানে মানে কি বুজি পাইছে মানে সিয়ে জানে, কিন্তু খুব হাঁহিছে। আপোনালোকে শুনিলে আপোনালোকেও হাঁহিব, চাই থাকিব ব্লগটো আৰু কমেণ্ট কৰিব দেই। এইখিনিতে কওঁ, মোৰ আজিকালি ইউটিউবত কমেণ্ট বক্সটো অফ হৈ গৈছে, কিহৰ কাৰণে নাজানো। সম্ভৱ বেবীৰ ভিডিঅ'বিলাক দিলে মানে ইউটিউবে বন্ধ কৰি দিয়ে নেকি। আৰু এইবাৰ আকৌ এইটো আহিলে চেৰলেক 8 মন্থ টু 24 মন্থলৈকে, এইটো ৰাইচ ভেজিটেবলৰ চেৰলেক, ৰাইচ এণ্ড প্ৰটিন। আজিৰ পৰা এইটো খোৱাম। ৰাতিপুৱা বাজিলে 10:30 আৰু দেহাটো শুই উঠিলে। ৰাতিপুৱা মই শুই উঠাৰ পিছত ভালকৈ মুখ হাত মচি মেলি তেওঁক খুৱাওঁ মেৰিগ'ল্ড বিস্কুট, যিটো ভিটা মেৰিগ'ল্ড হয় সেইটো খুৱাওঁ। আৰু তাৰপিছত চেৰেলেক খুৱাওঁ, যেতিয়া 10:30 মানত শুই উঠে 9:30-10:00। আৰু এইটো ডাক্তৰে প্ৰেছক্ৰাইব কৰিছিলে ভিটামিন D3 বেবীক 1 ইয়াৰৰ কাৰণে, তো এইটো খুৱাই আছোঁ। আৰু সৰু ল'ৰা ছোৱালীক খোৱাবলৈ যে ইমানেই যুঁজি থাকিব লাগে নহয়, হাত মাৰিব, ভৰি মাৰিব, চামুচ গৈ ক'ৰবাৰ পাৰেগৈ কেতিয়াবা, তো এনেকুৱা হয় আৰু গোটেইখন মানে পৰি মেলি লেতেৰা হৈ যায় য'তে ত'তে, আৰু পৰুৱা মানে লগালগ পাই যায়হি। তো এতিয়া মানে যুঁজি যুঁজি মই দুইটাকে খুৱাই মেলি আজৰি হ'ব লাগিব। তো খুৱাই লওঁ, সময়ত খোৱালে ভাল আৰু, এতিয়া সোনকালে নহ'লে শুই উঠি থাকিব নোখোৱাকৈ। আৰু এইফালে এতিয়া গা চা ধোৱাই মোৰ কমপ্লিট হৈ গ'ল। হেল্ল' গাইজ, তো এতিয়া বাজিলে 11:30 বাজিব হ'ল আৰু মই এই জাষ্ট দুইটাকে মানে গা পা ধুৱাই আজৰি হৈছোঁ আৰু একদম মূৰৰ বিষ কামুৰিছে। ব্লগটো মানে ষ্টাৰ্ট কৰিবলৈ পোৱাই নাই। তো আপোনালোক সকলোকে মোৰ অসমীয়া বুঢ়ী মায়াৰ অন্য এটি ব্লগলৈ স্বাগতম জনাইছোঁ। আৰু এতিয়া এই জাষ্ট মই আজৰি হৈছোঁ, মানে এতিয়া মাত্ৰ এতিয়া গা ধোৱাৰ পিছত যিকেইটা মানে লেতেৰা হৈছে সেইকেইটা ধুবলৈ আছে, বাকী কাম নাই। ৰাতিপুৱা খালোঁ, গ'লোঁ, মই বনালোঁ আজি পুৰি, ল'ৰাকেইটা শুই আছিলে তেতিয়াই বনাই ল'লোঁ, পটাপট খালোঁ, এতিয়া আজৰি আৰু। এতিয়া কেতিয়া হয় হ'ব আৰু, এনেকৈ চাই থাকিব ব্লগটো একলৈকে। সৰু দেহাটো আইতাকৰ ওচৰত আছে, তাক মানে প্ৰথমতে ধুৱাই পিনি তাক দি ল'লোঁ, তাৰপিছতে ইয়াক ধুৱাই এতিয়া মই জাষ্ট মানে এই ৰুমলৈ আহিছোঁ আৰু। সেয়াই আৰু, মাথাটো একদম বেলেগ কাম হৈছে, চাই থাকিব ব্লগটো একলৈকে। আৰু মানে বতৰটো কিবাহে কৰিছে, বৰষুণেই দিবনে কিয়েনে
তোলাইছিলে, তাৰপিছত এতিয়া আকৌ বৌক বাহিৰা কৈছিল চাই দিব। পাঁচটা বাজি গ'ল সন্ধিয়া, আৰু এতিয়া মানে ল'ৰাকেইটাই মই জেনেৰেলি শুৱালোঁ, আৰু ইহঁতি শুলেহে মানে মই মানে কিবা এটা কৰিব পাৰোঁ, নহ'লে একোৱে নোৱাৰোঁ। দিনটো এনেকৈ আছোঁ, চাফ কৰা কাপোৰকে পিন্ধি থাকোঁ আৰু, তেনেকৈ থাকিবলগীয়া হয় আৰু এতিয়া। আৰু এতিয়া মানে মই ইহঁতৰ কাপোৰখিনি মানে মই বিচাৰি নাপাওঁ, পিন্ধাই থকা হয় নহয়, সেইকাৰণে এতিয়া এইটো ৰুমতে আছোঁ আমি। তো পিন্ধাই থকা হয় মানে ফচে মেচে হৈ যায়। তো এতিয়া মানে হেৰি দুটা হওঁতে মই বিচনা পাৰি থৈ আহিলোঁগৈ, দুখন বিচনা পাৰি এইখিনি কাপোৰ লৈ আহিছোঁ। এতিয়া বাস্কেটটো ধুনীয়াকৈ জাপোঁ, জাপি পিনি এহেঁতি যেতিয়া উঠিব তেতিয়া মানে খুৱাই বোৱাই দিম আৰু চেৰেলে। তো এতিয়া এইখিনি মই জাপি লওঁ, তাৰপিছতে যদি মায়ে ৰখি দিয়ে তেতিয়া মই পটককৈ গাটো ধুই আহিমগৈ। আৰু ব্লগবোৰ দিবলৈ চেষ্টা কৰিছোঁ, ইটোৰ পিছত সিটো দিয়ে আছোঁ, আপোনালোকে চাইছে। আৰু যিসকলে কমেণ্ট কৰিছে তেওঁলোকক বহুত বহুত ধন্যবাদ। বহুত কষ্ট কৰি এটা ব্লগ বনাওঁ, আৰু মই ব্লগ বনাই বহুত ভাল পাওঁ, সেইকাৰণে যিমানেই যি কষ্ট নহওক কিয় অকণমান হ'লেও ব্লগ এটা বনাই পিনি মানে থৈ থৈ দিওঁ, যাতে এডিট কৰি মই পিছত চাব পাৰোঁ। এটাও মই মানে এটা এটাকৈ চাব পাৰোঁ মানে। তো সেয়াই আৰু, এতিয়া মানে এইখিনি মই কাপোৰ জাপি লওঁ। সেইটো ৰুমৰ পৰা আহি মোৰ নিজৰ ৰুমলৈ আহিলোঁ, আহি পিনিয়ে তো সৰু দেহাটোক ইয়াত শুৱাই ল'লোহি। এতিয়া ডাঙৰ দেহাটো মানে ককাকে লৈ আছে, তাক মই আনিবলৈ গৈছোঁ মানে, বাৰু মই গা পা ধুই আহিলোঁ। এতিয়া মানে ইয়াক মানে ডাইপাৰ চাইপাৰ পিন্ধাই দিলোঁ বাৰু। তো সেয়াই আৰু, এতিয়া গধূলি হৈয়ে হ'ব আৰু, পিছৰখিনি চাই থাকিব। আমাৰ ৰুকুৰ দাঁত এটা ওলালে দেই, পুৰা 8 মাহতে দাঁত এটা ওলালে, আৰু মই গা পা ধুই আহিলোঁ বাৰু। তো এতিয়া ভেলেছে, গা চা ধুলে ভাল লাগে, সৰু দেহাটো ঘূৰি আছে, মই লৈ আছোঁ, সি উঠিলে। সেয়াই আৰু, এতিয়া মানে অকণমান দেৰিকৈ খোৱাম আৰু, নাই হোৱা তো ড্ৰাইভাৰ পঠাই দিলোঁ। আৰু কি ক'ম আৰু, আজি ব্লগটো গানটো হেৰি কৰিছোঁ, বাই। Come on.